দেখা না মুখ দেখা না मागुर माछ देखा पाइछ नहय় मागुर माछ पुहा ने निजे आइछे पुहा हय় बहुत डाउन आर आछे देखुन केतेबा खाबले माटिबि आक माटिम निश्चय এতিয়া আমি ডান্সারটোৰ ঘৰৰ পিছফালৰ পৰা গৈ আছো ইয়াত মানে আমি বাহৰ সুঙা লব আমি এটা বাহৰ সুঙা কৰপা নহয় ঐ লাঠি এখন লৈ দে ঐ লাঠি এইটো উঠা উঠা হা বুলাব ন লৈ ল হা পুলাই নেকি ইয়াত বাপ ৰে জায়গাটো চাই আপোনালোক লাগিছে না ইয়াত হা পুলাব বুলি জায়গাটো দেখিয়ে বহুত একদম ভয় লাগি গৈছে হা বহুত উলাই বুলে কালি বুলে একদম ঐ কিমান দিগল হা পাইছিলে দেখা ইমান দিগল হা কালি ইয়াত উলাইছিলে বুলে ভয় লাগে হে কাৰণে এখন লাঠিটো লৈ লৈছে এতিয়া ফটককে উলালে ডুব ডাব দিব লাগিব নহয় তার পলাব লাগিব কৰি আৰু পালবি এই এইটো তত তত বাৰি নেকি অ মানে বা অ এইটো ডান্সাৰটোৰ বা বাৰি বুলে ইয়াতে সুঙাখিনি কাটি থৈ দিছে সুঙাত কি আজি সুঙা সুঙাত কি ভৰা আজি মাংস তক বনাই বনাব নেকি সব মাংস হ'ব লগতে চাউল ভাত হ'ব ও মানে স্পেশাল কথা কি স্পেশাল আজি একদম থলু আৰু এইটো গিলাছ এইটো চাওক এইটো গিলাছ আৰু এইটো ইয়াত কি কি ভৰা ইয়াত মাংস তক ভৰাই ভাত চাত ভৰাই বনাব लराबरे आज कि माल रेबर देख मानुसे मैं गमे ना देखो बोली আমি এতিয়া আমার লোকেশনলৈ যাত্রা আরম্ভ কৰিছো মই আৰু মানুহে বহিছে ইফালে লগতে এই মুৰ্গীটো মই লৈ লৈছো পিছফালে মিগাং আৰু ডান্সাৰ ভাই আহি আছে ৰেবট আৰু আমাৰ বৰমন আগত ওলাই গল ইও ইমান কাৰা ৰদ কিন্তু চাওক চিনেৰিবোৰ কি ধুনীয়া মানে কি ধুনীয়া জেগা একদম দিল খুচ হৈ যায় তাহে দেখকে शुरू हब गाधा गाधी रास्ता एने बहुत दूर खाले बामे जाबलगिया पहाड़ तो ऊर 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 पहाड़ ऊर पालगे फू इन रोड मैं अफरोडिंग সেইকাৰণে অলপ কষ্টটো পাইছো আৰু পানীটো অলপ গৰম আছে ইয়াত নদীটোৰ সেই আগত ঠাণ্ডা আছে বুলি কৈছে সেইকাৰণে আগলৈ অলপ যাওঁ বহুত দূৰ গৈ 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 ফাইনেলি জেগা এটা বাছি ললোঁ আপোন জেগা এটাত বাছি ললোঁ আৰু ইয়াতে আৰু এতিয়া আমি পাৰ্টিটো আৰম্ভ কৰিম চাই থাকক ভৰি বুটলি ফুৰিবলগীয়া হৈছে এনেকুৱাকৈ ইয়াতে বিচাৰ বিচাৰ এবত একো নহয় আমি মানে একদম কাম আৰম্ভ নকৰাৰ আগতেই মিঙাই গৈ পানীত বোলে গৰম লাগিছে বুলি অলপ ধুই লৈছে আৰু এইফালে আমাৰ सफा योजना चलि आम पार्टी कारण मैं दूटा मुर्गी अना एक लोकल मुर्गी यू और एक ब्रयार अना सफा कर डांसर भाई इफाले माँ कटिंग लोकल मुर्गी तो दी ब्रयारो आम इतना कटि गए इतना सानी कि मैं ब्रयार माँ तो सानी चुंगा भरा बोले मसलाबी सानी लम प्रथम कि मसला मैं नजानो बर्मने से जाने बर्मने मोक कई कई जा मसला दू कि बर्मन खुल दिया অলমান আমাৰ লোকেল মুৰ্গীটো কানে লাগিব নহয় গুটেটো খুলি লৈ নাকাছত দিবি এটো কি এ মুঠতে মিহলা দেন আৰু পাসপুৰণ এ যেহেতু মছলা মিলা আছে এতিয়া হে মিলুৱাই থাকা পাসপুৰণ আৰু লগতে এতিয়া মছলাটো মজাকে হানিলো উস্কা বাত লুক্স দেখিয়ে ভালকে ভালকে মিলা বিশ্বজিতে মছলা মিলাই আছে বিশ্বজিতে মছলাটো পুৰা হানি আছে এ খাওনি কেনে কা বাহ দেখা না মুখ দেখা না
বন্ধ কি মজা লাগিছে একদম সেলিব্রিটি এটা মানে রিপোর্টার মানে একদম বিছলিছে মানে নরহিঙ্গ আর ধনিয়া মিক্স কৰি দিছে এতিয়া বন্ধটো আৰু মজা লাগিছে লাস্টত আনি দিয়া হল নরহিঙ্গৰ ধনিয়ার পাত কেনে জেনেবা কেনেয়া কৰি দিবা লাগিব হল বলককে ভৰা না ইয়া एक नष्ट अलग भल खाने बर्मन खरी भांगी भांगी जुई ज्वल ব্যস্ত এইফালে জুইটো জ্বলাই লৈছো জুইটো জ্বলাই চুঙাইটো চুঙাটো এতিয়া লগাই দিয়া হ'ব আৰু তাৰ পিছত এতিয়া সিজি যাব খাবলৈ একদম জপিয়াই জপিয়াই খাম এইফালে আমাৰ চুঙাখিনি লগাই দিয়া হৈছে এনেকে এতিয়া জ্বলিব দিয়া হ'ব যেতিয়ালৈকে সিজি না যায় মানে আজি আমাৰ ভাতটো মানে চুঙাতে বনোৱা হ'ব এতিয়া এইফালে চাউল আছে চাউলটো চুঙাত ভৰাই লওঁ তাৰ পিছত মানে পানী অলপ দি জুইত দি দিওঁ ডান্সাৰ ভাই আমাৰ মালবিলাক সিজিছে নাই रेडी খাই চাব লাগিব কেনেকুৱা লাগিছে টেস্টটো এক পিস খাই চাও কেনেকুৱা লাগিছে মজা আছে কিন্তু নিমক কম আছে নিমক তো কোনে দিছে নিমক নাই একদম নিমক বেছি হ'ব বুলি কোৱাৰ কাৰণে আৰু আমাৰ ভাতটো ইটো এনেকুৱা হৈ গ'ল ভাতটো ধুনিয়াকৈ বাৰু হিজিছে এফালে আমাৰ ৰেকটে এনেকে সুঙা বিলাক ভাঙি আছে এটো ভাত হয় পুৰত খালি লাগি বৰি কাটিব পিস এনেকে আজিৰ দিনটো এনেকে সবে কলপাতত ভাত লৈ লৈছো এটো মোৰ ভাগ এফালে মনহুস এফালে ৰেবত এনেকে আৰু সবে ভাগ ভাগ লৈ লৈছো আলু পিটিকা আছে ইফালে মিছামিছিকে খাইছো আৰু ৰেবত খাই কেনেকুৱা লাগিছে মজা লাগিছে মজা ন খাই মজা লাগিছে একদম জলকীয়া চলকীয়া মছলা চছলা একদম জোখত হৈছে ৱা আপোনালোকেও খাই লওক ঘৰত অকলে খোৱা আৰু লগৰীয়া লগত বহি এনেকে খোৱা মজা একদমেই বেলেগ কিন্তু আজি আমি বৰ্মনৰ নামত ইমান ধুনীয়াকৈ ইয়াত খালো বলো এতিয়া যাবলৈও হ'ল কিন্তু যোৱাৰ আগতে আমি কি কৰিম বৰ্মন বৰ্মনৰ চেনেলটো আপোনালোকে সাবস্ক্রাইব কৰিব লিংক ডেসক্রিপশনত থাকিব তাৰপিছত কি কৰিম এটা সোপা কৰিলম প্ৰথমতে জায়গাটো সোপা কৰিলম প্ৰথমতে সোপা কৰিলো জায়গাটো কাৰণ মানে যতো আহু খাই বৈ যদি লেতেৰা কৰি যাও বহুত বেয়া লাগে আৰু বেলেকে আহিলেও বেয়া দেখে সেইকাৰণে আমি প্ৰথমতে সোপা কৰিলম তাৰপিছত আমি ঘৰলৈ যাম ভিডিঅটো কেনেকুৱা লাগিলে জনাব লাইক শ্বেয়াৰ আৰু সাবস্ক্রাইব কৰিবলৈ নাপাৰিব লিংক ডেসক্রিপশন মেহে যাকে বৰ্মন কা চেনেলক কিয়া কৰনা হে সাবস্ক্রাইব কৰ সাবস্ক্রাইব কৰনা হে থ্যাংক ইউ সোপা তোপা কৰি দিলো সবে মিলি আবেলি হৈছে এতিয়া আন্ধাৰ হোৱাৰ আগতে ঘৰ পাবগে লাগিবগে কাৰণ ভাত আৰু সুঙাৰ মাংস সুঙাৰ ভাত আৰু সুঙাৰ মাংসৰ সোৱাদেই বেলেগ বন্ধুসকল আপোনালোকে ট্ৰাই কৰি চাব নিশ্চয় নিশ্চয় একচুৱেলি আমাৰ ডান্সাৰ ভাই আৰু ৰেবটক ধন্যবাদ জনাবলৈ পাহৰি গৈছিলোঁ ইহঁত দুজন নোহোৱাহেঁতেন আজিৰ কাৰ্যসূচী আমাৰ হেক নহ'লহেঁতেন ৰেচিপি মোৰ আছিলে ৰেচিপিটো ৰেবটৰ আছিলে আইডিয়া মোৰ আছিলে আইডিয়া ইয়াৰ আছিলে আৰু বাদ বাকী মানে যিকোনো মানে বাছ আনিছিলে তীৰ্থ ঘৰৰ পৰা আনিছিলে আৰু মানে ডান্সাৰ ডান্সাৰ আৰু নাম তীৰ্থ ধন্যবাদ।